ইয়াত রঙিয়া নকল আমি এটাই জমা পাইছিল রঙিয়াত আটা এয়ারপোর্টের পর দহবি ধানের খেতে করার কারণে এই আমি ইয়াত সিলেক্ট করা গেছে। মীরা দাস আমার খেতক আমার এই নকুল অঞ্চলের খেতক তেখেতসকলের এনে জেনেরেলি হেৰিও আছে, ইয়াত পিছিও আছে, হেৰিও আছে, ইয়াত পিছিও আছে আৰু মহিলা গোটো আছে আৰু বিশজনীয়া গোট এটা আছে। সেইটো গোটো আমি যোগাযোগ কৰি বনোৱা গৈছিলে, গতিকে গোটৰ জৰিয়তে এইটো যাতে আগবাঢ়িব পাৰে মহিলাখিনিও, সেইকাৰণে আমি হেৰি কৰা গৈছে। ইয়াৰ আগতে আৰু বেলেগ বেলেগ প্ৰজেক্ট লোৱা গৈছে, ইয়াতে এই যোৱাবাৰো লোৱা গৈছিলে এইটো বড়ো খালী ধানত, ইয়াৰ আগৰবাৰ বড়ো ধানত দহবিধ ধানৰ গোটেই খেতিটো গোটেই ধানৰে কৰে। ইয়াত এই পুৰণা যিবিলাক আমাৰ ধান আছে আইজুং ধান, এই গাজিয়া ধান, এই পুৰণা তাৰমানে হেৰিবিলাক আমাৰ ট্ৰেডিশ্যনেল ভেৰাইটি বুলি কয় সেইবিলাকো ইয়াত হয়। আৰু ইয়াতে নতুনকৈ যিবিলাক হাইব্ৰিড ভেৰাইটি আহিছে সেইবিলাকৰো খেতি পৰীক্ষামূলকভাৱে ইয়াত কৰা গৈছে। আৰু এইবাৰো পৰীক্ষামূলকভাৱে ইয়াত দিয়া গৈছে যাতে এই দহবিধ ধানৰ কোনটো তাৰমানে প্ৰডাকশ্যন বেছি হয় সেইটো যাতে আমি খেতিয়ক মাজৰ ৰাইজৰ মাজত যাতে আমি বিতৰণ কৰি সেইটো হেৰি কৰিব পাৰোঁ। সেই ধানটো দহবিধ ধানটো আছে তুলসী জহা, এই বকুল জহা, ৰঞ্জিত চাবন, স্বৰ্ণ চাবন, বাহাদুৰ চাবন, গোপালভোগ জহা, কেতেকী জহা, তাৰপৰা চিয়াৰ তুলসী জহা চিয়াৰ আছে। ঘূৰি থকা হৈছে কেনেকুৱা আশা কৰিছে ইয়াৰ জৰিয়তে? আশাটো ভালে কৰিছোঁ, ইয়াত তাৰমানে এপাৰটোৰ জৰিয়তে দহবিধ ধানৰ মানে এটা জাত দিছে, তাৰমানে দহটা জাতৰ ধান খেতি কৰিব দিছে। থলুৱাও আছে, হাইব্ৰিডো আছে, অত্যাধুনিক জাতো আছে। কোনটো ধান কিমান ধৰণৰ উৎপাদনক্ষম হ'ব, যদি যিটো ধান বেছি উৎপাদন হয় সেই ধানটোকে তাৰমানে আমাৰ খেতিয়কসকলৰ মাজত বাহাল ৰখাৰ কাৰণে সেইটো এটা পৰীক্ষামূলকভাৱে এই পথাৰত এনেকুৱা ধৰণৰ ধান খেতি কৰিব এপাৰতে দিয়ে। আৰু তেখেতসকলৰ সহযোগত বীজখিনি পাইছোঁ আৰু ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ সহযোগত পানীখিনি পাইছোঁ। নঙিয়াৰ ইৰিগেশ্যনে সম্পূৰ্ণৰূপে সহযোগ কৰিছে আমাৰ খেতিয়কসকলক, তেখেতসকলৰ চলাৰ জৰিয়তে আমি খেতি কৰিবলৈ সক্ষম হৈছোঁ। আশা কৰিছোঁ যাতে এই বছৰো অহা বছৰো যাতে আমি এফ চি এফ ধান দিব পাৰোঁ। মই এই দুইবাৰ তিনিবাৰ এফ চি এফ ধান দিলোঁ চৰকাৰৰ মুখ্যমন্ত্ৰীৰ মানে সঁহাৰি বা আবা অনুমতি আমি খেতিয়কে সঁহাৰি জনাইছোঁ আৰু আগন্তুক দিনত যাতে আমি আৰু ধান দিব পাৰোঁ খেতিয়কে, তাৰ কাৰণে আমি প্ৰস্তুত হৈ আছোঁ।